মেষ রাশি, আজি আপোনাৰ যদি হাঁহি ফূৰ্তি কৰি থাকে তেনেহ'লে দিনটো শুভকৈ পাৰ হ'ব। আজি দিনটোৰ সময়বিলাক আপুনি আনন্দ লভিব পাৰিব, দিনটো খুব আনন্দদায়ক হৈ পৰিব। ইয়াৰ উপৰি আপোনাৰ সৃজনশীল সপোন আজি দিনটোত দিঠকত পৰিণত হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। যদি এনেকুৱা কিবা সপোন দেখে আপুনি, যোনখিনি আপুনি পূৰ কৰিব বিচাৰে, যোনখিনি সপোন আপোনাৰ অলপমান সৃজনশীল হয়, সেইখিনি সপোন আপুনি চেষ্টা কৰক, নিশ্চয়কৈ আপুনি দিঠকত পৰিণত কৰিব পাৰিব। আবেগক আজি নিয়ন্ত্ৰণ কৰি ৰখাত হয়তো অলপমান কঠিন হ'ব পাৰে বুলি কৈছে। গতিকে আবেগ অলপমান ভালদৰে আজি দিনটোত নিয়ন্ত্ৰণ কৰাৰ কাৰণে চেষ্টা কৰিব। আৰ্থিক ফালৰ পৰাও ক'বলৈ গ'লে আপোনাৰ আজি দিনটোত উপাৰ্জন অলপমান বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। ভালপোৱাৰ ক্ষেত্ৰখনত আজি আশ্চৰ্য হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যায়। অলপমান ভালপোৱাৰ ক্ষেত্ৰখনতো আপোনাৰ ভাল প্ৰতিফলন দেখিবলৈ পাব। আপোনাৰ ভালপোৱা মানুহজনৰ স্বাস্থ্যই অলপ সমস্যা আনিব পাৰে বুলি কৈছে আজি দিনটোত। গতিকে আপোনাৰ ভালপোৱা যোনজন মানুহ আছে সেই মানুহজনৰ স্বাস্থ্যক লৈ আজি দিনটোত ধ্যান দিয়ক, যাতে কোনো ধৰণৰ সমস্যাই দেখা নিদিয়ে। পঢ়াৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজি দিনটোত আপোনাৰ কিন্তু শুভকৈ পাৰ হ'ব যদিহে পঢ়া শুনা কৰি আছে। আৰ্থিকভাৱে আপোনাৰ আজি দিনটো আন দিনাৰ তুলনাত ভাল হয় বুলি কৈছে। আন দিনাৰ তুলনাত আজি দিনটো ভালদৰে পাৰ কৰিব পাৰিব। আপোনাৰ আজি সন্ধিয়া বন্ধু বান্ধৱীৰ লগত কটোৱাৰ বাবেও সুবিধা লাভ কৰিব বুলি কৈছে। বন্ধু বান্ধৱীৰ সৈতে ভালদৰে পাৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰতো ক'বলৈ গ'লে আজি ইমান ভাল নহয় বুলি কৈছে প্ৰেমৰ ক্ষেত্ৰত। গতিকে যদিহে প্ৰেমৰ সম্পৰ্কত আছে আজি দিনটোত, প্ৰেমৰ ক্ষেত্ৰত প্ৰথমতে কৈছে যে আজি দিনটোত আপোনাৰ ভালপোৱা মানুহজনৰ স্বাস্থ্যই অলপমান আপোনাৰ হানি কৰিব পাৰে বা সমস্যা দেখুৱাব পাৰে। গতিকে প্ৰেমৰ ক্ষেত্ৰত আপুনি আজি দিনটোত ভালদৰে পাৰ কৰিবলৈ চেষ্টা কৰক। পাৰিবাৰিকভাৱেও দিনটো আজি ভালদৰে পাৰ হ'ব। সমস্যাৰ সমাধান অনুসৰি আজি দিনটোত গেৰুৱা ৰঙৰ বস্ত্ৰ পৰিধান কৰিবলৈ কৈছে আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 9, শুভ ৰং হৈছে গেৰুৱা। বৃষভ ৰাশি, আপুনি যদি প্ৰেমৰ সম্পৰ্কত আছে তেনেহ'লে আপোনাৰ আজি দিনটো ভাল বুলি কৈছে। আপোনাৰ প্ৰেমৰ সম্পৰ্কটোৰ জৰিয়তে আজি দিনটো খুব সুন্দৰকৈ পাৰ কৰিব পাৰিব। আজি আপোনাৰ হয়তো কোনো মানুহক বেয়া লাগিব পাৰে, কোনো মানুহৰ আচাৰ ব্যৱহাৰখিনি আজি দিনটোত বেয়া লাগিব পাৰে বুলি কৈছে। আপোনাৰ চিন্তা বাঢ়িব পাৰে কোনো পৰিস্থিতিক লৈ, বৰ্তমান হোৱা কোনো ঘটনাক লৈ বা আপোনাৰ ঘৰত হোৱা কোনো সমস্যাক লৈ চিন্তা চৰ্চাখিনি বাঢ়িব পাৰে বুলি কৈছে। স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপুনি আজি দিনটোত অত্যন্ত এক ভাল দিন পৰিলক্ষিত হ'ব স্বাস্থ্যফালৰ পৰা। আৰু বৰ্তমান সময়ত হোৱা কিছুমান ঘটনাৰ বাবে লাগিলে সেয়া আপোনাৰ নিজৰ লগতে হওক বা বেলেগ কোনো মানুহৰ লগতে হওক, সেই ঘটনাখিনি আপোনাৰ মনত অলপমান বেয়া প্ৰভাৱ পেলাব পাৰে বুলি কৈছে। কাৰণ বৰ্তমান সময়ত প্ৰত্যেকটো দিনতে আমি এনেকুৱা বহুত ধৰণৰ খবৰ খাতি শুনিবলৈ পাওঁ, বাতৰি কাকত, আপোনাৰ টিভি চেনেলবিলাকত, যিবিলাকে আমাৰ মনটো বেয়া লগাই দিয়ে। গতিকে তেনেকুৱা ধৰণৰ কোনো পৰিস্থিতি হয়তো আপুনি আজি দিনটোত সন্মুখীন হ'বও পাৰে। ইয়াৰ উপৰি মানসিক ক্ষেত্ৰখনত আপোনাৰ ভালদৰে মনোযোগ দিবলৈ কৈছে। কাৰণ যদি আপোনাৰ মানসিকভাৱে ভালদৰে আপুনি সক্ৰিয় হৈ থাকে তেন্তেহ'লে আপোনাৰ টকা পইচাৰ ক্ষেত্ৰখনতো খুব এক ভাল উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। কাৰণ ভালদৰে চিন্তা চৰ্চা কৰিব পাৰিব, ভালদৰে সময়বোৰ পাৰ কৰিব পাৰিব। যদি আজি ভ্ৰমণ কৰে তেন্তেহ'লে আপোনাৰ সেই ভ্ৰমণ শুভ হ'ব বুলি কৈছে। পঢ়াৰ ক্ষেত্ৰতো আজি আপোনাৰ চিন্তা চৰ্চাখিনি বাঢ়িব পাৰে পঢ়াৰ বিষয়ক লৈ। আৰু আপোনাৰ হাঁহিয়ে আজি দিনটোত প্ৰিয়জনৰ শান্তি কৰাব। আজি আপোনাৰ মতে সকলো কাম চলাৰ সম্ভাৱনা নাই বুলি কৈছে। আপুনি যেনেদৰে বিচাৰিব ঠিক তেনেদৰে হয়তো পাৰ নহ'বও পাৰে। আজি শুভ ৰঙৰ কাপোৰ পিন্ধক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কামখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, আবেলি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়, শুভ সংখ্যা 6, শুভ ৰং হৈছে গুলপীয়া। মিথুন ৰাশি, আপোনাৰ ব্যয়ৰ ক্ষেত্ৰত আপুনি ধ্যান দিয়াটো প্ৰয়োজন আজি দিনটোত, যাতে অধিক টকা পইচা আজি দিনটোত খৰচ নহয়।
সেইটোৰ ক্ষেত্ৰত যিমান পাৰে আজি দিনটোত ধ্যান দিবলৈ চেষ্টা কৰিব। আপুনি আজি দিনটোত সতৰ্ক হৈ থকাৰো প্ৰয়োজন। যিকোনো ক্ষেত্ৰতে হওক সতৰ্ক হৈ থাকিব, নহ'লে বিপদে হয়তো আপোনাক আৱৰি ধৰিব পাৰে। যি কৰে তাত আজি আপোনাৰ ভাল দিশটো দেখা পাব বুলি কৈছে আপুনি। স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে ভালদৰে পাৰ হ'ব আপোনাৰ। গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত যদিও আপোনাক কৈছে যে ভালদৰে পাৰ হ'ব, তথাপিতো আপুনি আজি দিনটোত অলপমান ধ্যান দিব স্বাস্থ্যৰ ক্ষেত্ৰত, স্বাস্থ্যহানি কৰা কামখিনিৰ পৰা বিৰত থাকিব। প্ৰেমৰ সম্পৰ্কত যদি আপুনি আছে তেন্তেহ'লে আপুনি আজি প্ৰেমৰ ক্ষেত্ৰত ভাল অনুভৱ কৰিব বুলি কৈছে। আৰ্থিক দিশে উন্নতি হোৱা দেখিবলৈ পোৱা যায়। আৰ্থিক ফালৰ পৰাও আপোনাৰ আজিৰ দিনটোত এক ভাল পৰিৱৰ্তন, ভাল উন্নতি অনুভৱ কৰিব। পঢ়াৰ ক্ষেত্ৰত জড়িত থকা সকলৰ আজিৰ দিনটোত ভালকৈ পাৰ হ'ব। আপোনাৰ আজি অলপ মানসিকভাৱেও সমস্যা দেখিবলৈ পাব পাৰে, গতিকে আজিৰ দিনটোত সেইখিনি কামৰ সৈতে বেছিকৈ জড়িত হওক যোনখিনি কামে আপোনাৰ মনটো ভাল কৰি তোলে। আপোনাৰ মনত যাতে কোনো ধৰণৰ চিন্তা চৰ্চাৰ সৃষ্টি নকৰে সেইখিনি ক্ষেত্ৰত আপুনি যিমান পাৰে ধ্যান দিয়ক। আপোনাৰ জীৱন আজিৰ দিনটোত ভালকৈ পাৰ হ'ব আৰু পাৰিবাৰিকভাৱেও আপোনাৰ আজি দিনটোৰ সময়খিনি শুভকৈ পাৰ হ'ব বুলি কৈছে। সমস্যাৰ সমাধান অনুসৰি শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি সময় ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 4, শুভ ৰং হৈছে নীলা। কৰ্কট ৰাশি, আপোনাৰ মনত আজি হয়তো কোনো কাম বা কোনো কথাৰ বাবে চিন্তা চৰ্চাখিনি দেখিবলৈ পাব পাৰে, গতিকে কাম বা কথা বতৰা আজি দিনটোত খুব ভালদৰে জড়িত হ'ব যাতে আপোনাৰ চিন্তাখিনি অলপমান কম হয়। আপুনি যদি কিবা এটা কাম কৰি আছে বা আপুনি যদি বৰ্তমান সময়ত পঢ়া শুনাও কৰি আছে তেন্তেহ'লে আজি দিনটোত সেই কাম বা পঢ়া শুনাটোক লৈ পেলাই কিছু আশা লাভ কৰিব পাৰে বুলি কৈছে। আপোনাৰ মনৰ আশা পূৰণৰ বাবে আজি দিনটোত যথেষ্টখিনি সময়ো আপুনি লাভ কৰিব, গতিকে আপোনাৰ মনৰ আশাখিনি পূৰণ কৰিবলৈ সময় ব্যয় কৰক। বেছি খৰচ আৰু সন্দেহজনক বিনিয়োগৰ পৰা আপোনাক আজি দিনটোত আঁতৰি থাকিবলৈ কৈছে। বেছি খৰচ যদি কৰে সেইফালৰ পৰাও বিপদ, আৰু যদি ক'ৰবাত বিনিয়োগ কৰাৰ আগত মনত সন্দেহৰ উদয় হয় তো সেই ক্ষেত্ৰৰ ফালৰ পৰাও আপোনাৰ বেয়া বুলি কৈছে, গতিকে সেই দুটা বিষয়ত আজি দিনটোত অলপমান ধ্যান দিব। আপোনাৰ কাৰণে আজি দিনটোত অন্যান্য কৰ্মখিনি খুব প্ৰায় ভালে ভালে পাৰ হ'ব বুলি কৈছে। আপোনাৰ মনে বিচৰা মতেই প্ৰায়খিনি কাম হয়তো আজি দিনটোত সম্পন্ন হ'ব পাৰে। আপোনাৰ পৰিয়ালৰ কাৰণে আজি দিনটোৰ সময়খিনি ভাল সময়। আপোনাৰ পৰিয়ালৰ জৰিয়তে এক ভাল সময় আজি দিনটোত পাৰ কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰতো ক'বলৈ গ'লে আজি দিনটো ভালেই পাৰ হ'ব। আজি পাৰিবাৰিকভাৱে আপুনি আনন্দত লাভ কৰিব বুলি কৈছে, আনন্দত পাৰ হ'ব। সমাধান অনুসৰি শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক আজি দিনটোত আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়। সেই সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 4, শুভ ৰং হৈছে গেৰুৱা। সিংহ ৰাশি, উপাৰ্জনৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনাৰ আজি দিনটোত ভাল প্ৰভাৱ দেখিবলৈ পাব, গতিকে যি কাম কৰি আপুনি উপাৰ্জন কৰি আছে সেই কামটোৰ ক্ষেত্ৰত যিমান পাৰে আজি দিনটোত অলপ বেছিকৈ ধ্যান দিয়ক। আজি আপোনাৰ টকা পইচা উপাৰ্জনৰ ক্ষেত্ৰত বা লাভালাভৰ ক্ষেত্ৰত ভাল দেখিবলৈ পোৱা যায়। আজি আপোনাৰ মানসিক উন্নতিৰ কাৰণে চেষ্টা কৰিবলৈ কৈছে, সেইকাৰণে আজি দিনটোত যিখিনি কামে আপোনাৰ মানসিকভাৱে উন্নতি আনিব পাৰে সেইখিনিৰ সৈতে জড়িত হওক। আপোনাৰ নতুন লেনদেনৰ যোগেদি আৰ্থিক উন্নতিও আজি দিনটোত দেখিবলৈ পোৱা যায়। ভ্ৰমণৰ সময়ত আজি পৰাপক্ষত ড্ৰাইভিঙৰ পৰা বিৰত থাকিবলৈ কৈছে, যাতে ভ্ৰমণৰ জৰিয়তে আপোনাৰ কোনো ধৰণৰ ক্ষতি সাধন যাতে নহয় সেইকাৰণে পৰাপক্ষত আজি দিনটোত আপুনি বিৰত থাকক। নতুন কাম কাজৰ যদি আপুনি আৰম্ভ কৰে তেন্তেহ'লে কিছুমান সেই কাম কাজৰ ক্ষেত্ৰত বাধা আহিবও পাৰে, গতিকে সেইটোৰ ক্ষেত্ৰত অলপমান ধ্যান দিব। আৰ্থিক ফালৰ পৰাও আপোনাৰ আজি দিনটো ভাল দিন। আপোনাৰ পক্ষে
প্ৰেমৰ ক্ষেত্ৰত আজি ভাল দেখিবলৈ পোৱা যায়, কামৰ ক্ষেত্ৰতো আজি পৰীক্ষা পৰিলক্ষিত হ'ব পাৰে বুলি কৈছে। গতিকে অলপমান কৰ্মক্ষেত্ৰত আজি দিনটোত ভালদৰে ধ্যান দিব। কোনোবাই হয়তো আপোনাক জুখি চাবও পাৰে যে আপুনি কিমান দূৰ সেই কামটো কৰিব পাৰে বা নোৱাৰে সেইটোৰ ক্ষেত্ৰত। পঢ়াৰ ক্ষেত্ৰতো আপোনাৰ আজি দিনটো বৰ ভালকৈ পাৰ নহ'ব যদিও আপোনাৰ মনৰ বিচৰা মতে পাৰ হ'ব বুলি কৈছে। গতিকে বহুত বেছিকৈ পাৰ নহ'লেও অলপমান হ'লেও ভালদৰে পাৰ হ'ব। আধ্যাত্মিকভাৱে আপুনি আজি দিনটোত যদি জড়িত হয় তেন্তেহ'লে কোনো পথ প্ৰদৰ্শন হ'ব পাৰে বুলি কৈছে। গতিকে আধ্যাত্মিকভাৱে জড়িত হওক, নিশ্চয়কৈ কোনো ভাল এক ৰাস্তা বা ভাল এক সমাধান দেখিবলৈ পাব। সমস্যাৰ সমাধান অনুসৰি আজি দিনটোত শুভ ৰঙৰ কাপোৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়, সেইখিনি সময় ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 6, শুভ ৰং হৈছে ৰঙা। কন্যা ৰাশি, আপোনাৰ কামৰ ক্ষেত্ৰত আজি উন্নতি দেখিবলৈ পাব বুলি কৈছে। আপোনাৰ কাম কাজৰ জৰিয়তে এক ভাল প্ৰতিফলন আজি দিনটোত দেখিবলৈ পাব আৰু আপোনাৰ যি প্ৰতিভা আছে তাৰ আপুনি আজি দিনটোত বিকাশ কৰিব পাৰিব। গতিকে আপোনাৰ সেই প্ৰতিভাৰ ক্ষেত্ৰতো ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন যাতে বিকাশ কৰিব পাৰে। আপোনাৰ মনৰ চাপ কম কৰাৰ বাবে আজি দিনটোত আপুনি যিখিনি কাম কৰি ভাল পায় সেই কাম কাজখিনিৰ সৈতে ভালদৰে জড়িত হওক। আজি আপুনি সতেজ অনুভৱ কৰিব, আপোনাৰ আজি দিনটোত কৰা কাম কাজখিনিৰ জৰিয়তে সতেজ অনুভৱ কৰিব বুলি কৈছে। আজি কৰা আৰ্থিক বিনিয়োগে আপোনাৰ কাৰণে নিৰাপত্তা হ'ব। আজি কৰা সেই আৰ্থিক বিনিয়োগখিনিৰ জৰিয়তে আপুনি এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আপোনাৰ ঘৰত আজি দিনটোত কোনো আলহী অতিথি অহাৰ সম্ভাৱনা আছে বুলি কৈছে। আপোনাৰ আজি ভালকৈ দিনটো পাৰ হোৱাৰ সম্ভাৱনাও আছে বুলি কৈছে। পঢ়াৰ ক্ষেত্ৰত জড়িত যদি হৈ আছে তেন্তেহ'লে আপোনাৰ আজি দিনটো ভালকৈ পাৰ হ'ব। দিনটো আজি আপোনাৰ ভালপোৱা সম্পৰ্কৰ লগত জড়িত হোৱাৰ জৰিয়তে ভালকৈ পাৰ হ'ব বুলি কৈছে আৰু আপোনাৰ মনৰ ভবামতে আজি দিনটোত দেখিবলৈ পাব। পাৰিবাৰিক ফালৰ পৰাও আজি দিনটো আপোনাৰ ভাল। সমস্যাৰ সমাধান অনুসৰি পৰাপক্ষত শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 6, শুভ ৰং হৈছে নীলা। তুলা ৰাশি, আজি আপোনাৰ কামক লৈ বা আপোনাৰ ব্যক্তিত্বক লৈ মানুহে আপোনাক সন্মান দিবও পাৰে। আপুনি আজি দিনটোত সন্মান লাভ কৰিব বুলি কৈছে। টকা পইচাৰ ক্ষেত্ৰতো আপোনাৰ আজি অলপ কষ্ট অনুভৱ কৰিব পাৰে, গতিকে টকা পইচাৰ ক্ষেত্ৰতো ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। আপোনাৰ আজি দিনটোত ক্ষিপ্ৰ গতিত লোৱা কিছুমান সিদ্ধান্তই, অৰ্থাৎ আজি দিনটোত কিছুমান এনেকুৱা ধৰণৰ পৰিস্থিতি আহি পৰিব যিখিনি পৰিস্থিতিত আপুনি লৰালৰিকৈ সিদ্ধান্ত ল'বলগীয়া হৈ পৰিব পাৰে বুলি কৈছে, যিয়ে আপোনাক আনন্দও প্ৰদান কৰিব। কিন্তু ধ্যান দিব যাতে কোনো ধৰণৰ গুৰুত্বপূৰ্ণ কাম কাজৰ ক্ষেত্ৰত আপুনি যাতে লৰালৰিকৈ সিদ্ধান্ত নলয়, কাৰণ গুৰুত্বপূৰ্ণ কামত লৰালৰিকৈ সিদ্ধান্ত ল'লে হয়তো ভৱিষ্যতে বিপদ হ'বও পাৰে। শাৰীৰিক শক্তি বজাই ৰখাৰ কাৰণে তেজ সঞ্চালনযুক্ত কাৰ্য আপোনাক আজি দিনটোত কৰিবলৈ কৈছে, যোনখিনি আপোনাৰ শৰীৰটো সতেজ কৰি ৰাখে। আপুনি আনৰ ওপৰত টকা খৰচ কৰাৰ পৰা বিৰত থাকক। বেলেগৰ ওপৰত বেছিকৈ আজি দিনটোত অবাবত টকা পইচা খৰচ নকৰিব, কেৱল মাত্ৰ মনোৰঞ্জনৰ বাবে। আপুনি কামৰ কাৰণে আজি দিনটোত মানসিক চাপ অনুভৱ কৰিব পাৰে বুলি কৈছে। পঢ়াৰ ক্ষেত্ৰতো আজি আপোনাৰ ভালকৈ পাৰ নহ'ব পাৰে। কামৰ ক্ষেত্ৰত বা আজি যিবোৰ কৰিব আপুনি সেইবোৰৰ ক্ষেত্ৰত ভালকৈ পাৰ হ'ব। আৰ্থিকভাৱেও আজি আপোনাৰ উন্নতি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে, গতিকে আৰ্থিক ক্ষেত্ৰখনত যিমান পাৰে ধ্যান দিবলৈ চেষ্টা কৰিব। প্ৰেমৰ ক্ষেত্ৰতো আপোনাৰ আজি দিনটোত জীৱনৰ যি সত্যতা আছে সেই সত্যতা সুন্দৰভাৱে পৰিস্ফুট হ'ব। অতীতৰ কোনোৱে আজি আপোনাৰ সৈতে যোগাযোগ কৰিব পাৰে বুলি কৈছে, যি অৰ্থাৎ বহুত পুৰণা কোনো মানুহ যাৰ সৈতে আপুনি বহুত দিন ধৰি কথা বতৰা পতা নাছিলে, তো তেওঁলোকে হয়তো আপোনাৰ সৈতে যোগাযোগ কৰিব পাৰে।
পাৰিবাৰিকভাৱেও আপোনাৰ আজি দিনটো যি কাম কৰিব বা আপোনাৰ আজি দিনটো পাৰিবাৰিক জগতখনৰ জৰিয়তে খুব সুন্দৰকৈ পাৰ হ'ব। সমাধান অনুসৰি আজি দিনটোত শুভ ৰঙৰ কাপোৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে নীলা। বৃশ্চিক ৰাশি, টকা পইচা খৰচৰ ক্ষেত্ৰত আপোনাৰ আজি দিনটোত ধ্যান দিবলৈ কৈছে। অলপমান আজি দিনটোত বেছিকৈ খৰচ পাতি হ'বও পাৰে। আজি আপুনি যদি কাৰোবাৰ সৈতে কথা বতৰা পাতিম বুলি ভাবিছিল তেন্তেহ'লে সফল হ'ব সেই মানুহজনৰ সৈতে কথা বতৰা পাতিবৰ বাবে। খেলা ধূলা নাইবা অন্য কামৰ প্ৰতি আপোনাৰ আকৰ্ষণ বাঢ়িব পাৰে বুলি কৈছে আজি দিনটোত। স্বাস্থ্যৰ ক্ষেত্ৰতো আজি দিনটো আপোনাৰ ভালকৈ পাৰ হ'ব। ভ্ৰমণ আজি দিনটোত যদি কৰে আপোনাৰ কাৰণে সেই ভ্ৰমণ ক্লান্তিকৰ হ'ব বুলি কৈছে। পঢ়াৰ ক্ষেত্ৰত জড়িত থকাসকলৰ বাবে মনে বিচৰা মতে কিছু সময়ো আজি দিনটোত পাৰ কৰিব পাৰিব যোনসকলে পঢ়া শুনা কৰি আছে। আজি কোনো বিনিয়োগ নকৰিব কাৰণ আজি দিনটোত কৰা আপোনাৰ সেই বিনিয়োগ সুৰক্ষিত নহ'ব বুলি কৈছে। ভাল লগা মানুহজনৰ লগত আজি লগ বা সেই মানুহজনৰ সৈতে অলপ সময় হয়তো কথা বতৰা পাতিবলৈ আপুনি সুযোগ সুবিধা লাভ কৰিব। আকস্মিকভাৱে টকা আপোনাৰ আজি দিনটোত হাতলৈ আহিব পাৰে। আজি আপোনাৰ ইতিবাচক চিন্তাৰ প্ৰতি মন বান্ধি ৰাখিবলৈ চেষ্টা কৰিব কৈছে, যাতে ভাল ভাল চিন্তাখিনি আপোনাৰ মনটো ভাল কৰি তোলে। বিনিয়োগৰ ক্ষেত্ৰতো আপোনাৰ আজি দিনটোত লাভদায়ক প্ৰতিফলিত হ'ব। দীৰ্ঘদিন পাবলগীয়া বস্তু যদি কাৰোবাৰ পৰা আছিলে আজি দিনটোত সেইটো পোৱাৰ সম্ভাৱনা আছে। আজি আপোনাৰ ভালপোৱা মানুহজনৰ ওচৰত কিন্তু আচৰণ আপোনাৰ ব্যৱহাৰখিনি খুব সুন্দৰ কৰিব। যদি অলপ মানুহ বেয়া ব্যৱহাৰ কৰে হয়তো সেইখিনি আপোনালোকৰ সম্পৰ্কত বেয়া প্ৰভাৱ পেলাব পাৰে। ব্যৱসায়িকভাৱে ভ্ৰমণ আজি দিনটোত যদি কৰে সেই ভ্ৰমণ লাভদায়ক হ'ব। সমাধান অনুসৰি শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কামখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সময়খিনি হৈছে 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়। সেই সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে মটীয়া। ধনুৰাশি, আপোনাৰ আজি দিনটোৰ সময়খিনি বা আপোনাৰ আজি দিনটোত কৰা কাম কাজখিনিৰ জৰিয়তে কোনো ধৰণৰ সমস্যা যদি আহে আপুনি সেই সমস্যাটোৰ সমাধান কৰিবলৈ সক্ষম হ'ব, সেই সমস্যাটোৰ জৰিয়তে জয়লাভ কৰিব বুলি কৈছে আজি দিনটোত। গতিকে সেইখিনিৰ ক্ষেত্ৰত আপুনি যিমান পাৰে সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰিব। আজি আপোনাৰ মনত কোনো এটা বিষয়ৰ প্ৰতি ভয়ৰ সৃষ্টি হ'ব পাৰে, সেই গতিকে প্ৰত্যেকটো বিষয় আপুনি ভালদৰে খুব সুন্দৰকৈ আজি দিনটোত পাৰ কৰিবলৈ চেষ্টা কৰিব। আপোনাৰ সমস্যাবোৰ বাছি পেলাই সেইবোৰ সমস্যা সমাধান কৰাৰ কাৰণে চেষ্টা কৰক বুলি কৈছে, যাতে আপোনাৰ ভাল সময় পাৰ হয়। কাৰণ সমস্যাবিলাক সমাধান কৰি গ'লেহে আপোনাৰ ওজনবিলাক কমি কমি গৈ থাকিব। মানুহক আজি বেছিকৈ সুবিধা নিদিব আপোনাক অপকাৰ কৰিবৰ বাবে, কাৰণ মানুহ এনেকুৱা হয়তো কিছুমান থাকে যি আপোনাক অপকাৰ কৰিবলৈ চেষ্টা কৰি থাকিব পাৰে, গতিকে সেই সুযোগকণ দিবলৈ হাক দিছে। ইয়াৰ উপৰি পঢ়া শুনাৰ ক্ষেত্ৰত জড়িত থকাসকলৰ বাবে দিনটো খুব ভালকৈ পাৰ হ'ব আৰু আজি কোনো ক্ষেত্ৰৰ দ্বাৰা আপোনাৰ আনন্দ অনুভৱ কৰিব বুলি কৈছে। আৰ্থিকভাৱেও আপোনাৰ আজি দিনটোৰ সময়খিনি ভাল সময়। আৰ্থিক ক্ষেত্ৰৰ জৰিয়তে আপোনাৰ আজি দিনটোৰ খুব সুন্দৰকৈ অতিবাহিত কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজি দিনটো আপোনাৰ ভালকৈ পাৰ হ'ব আৰু ভ্ৰমণ যদি কৰে সেই ভ্ৰমণ আপোনাৰ ক্লান্তিকৰ হ'ব। পাৰিবাৰিকভাৱেও আপুনি আজি দিনটোত অলপমান অশান্তি অনুভৱ কৰিব পাৰে, গতিকে যদি পাৰিবাৰিকভাৱে জড়িত অলপমান ধ্যান দিব। সমাধান অনুসৰি শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি
দহটা বাজি বাৰ মিনিটৰ ভিতৰৰ সময়খিনি শুভ সময়। সেই সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা আঠ, শুভ ৰং হৈছে হালধীয়া। মকৰ ৰাশি, সাৱধানে থকাটো খুবেই প্ৰয়োজন আজি আপোনাৰ কাম মনৰ ক্ষেত্ৰত, কাৰণ হয়তো কিবা সমস্যা আহিব পাৰে, সেইকাৰণে কৈছে যে সাৱধানে থাকক। আপোনাৰ সমস্যাৰ সমাধানৰ কাৰণে আজি দিনটোত আপুনি যিমান পাৰে বুদ্ধি প্ৰয়োগ কৰক, যাতে আপোনাৰ সমস্যাখিনি সমাধান কৰিব পাৰে। আজি আপোনাৰ মনত ভগৱানৰ প্ৰতি যদি ভাল ভাল কথা বা তেওঁক আৰাধনা কৰে, তেন্তেহ'লে আজি দিনটোত আপোনাৰ মানসিকভাৱে খুব সুন্দৰকৈ পাৰ হ'ব, আৰু ভগৱানৰ নাম লোৱাৰ জৰিয়তে আজি দিনটোৰ সময়খিনি খুব সুন্দৰকৈ পাৰ হ'ব। আৰ্থিকভাৱে আজি আপোনাৰ বুদ্ধি প্ৰয়োজন, আপুনি আজি দিনটোত আৰ্থিকভাৱে বুদ্ধি প্ৰয়োগ কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। আৰ্থিকভাৱে আজি দিনটোত আপোনাৰ উন্নতি, আপোনাৰ আজি দিনটোত ভাল পৰিৱৰ্তন দেখিবলৈ পাব, আৰু আপোনাৰ কাম কাজে আজি দিনটোত সকলোকে আনন্দ প্ৰদান কৰিব যি কাম কাজ কৰিব। প্ৰেমৰ ক্ষেত্ৰতো আপোনাৰ আজি দিনটোত ভালেই, আপোনাৰ ভাল পোৱাৰ অনুভূতিখিনিয়ে আপোনাক আজি দিনটোত সাহস দিব বুলি কৈছে। ক'ৰবাত ভ্ৰমণ কৰিব লগা আজি দিনটোত হ'বও পাৰে কোনো কাৰণত। পঢ়াৰ ক্ষেত্ৰত ক'বলৈ গ'লে আজি দিনটো ভালকৈ পাৰ হ'ব। বৈবাহিক জীৱন আপোনাৰ আজি দিনটোত ভালকৈ যোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক, আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়। সেই সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল পৰিৱৰ্তন দেখিবলৈ পাব। শুভ সংখ্যা 3, শুভ ৰং হৈছে হালধীয়া। কুম্ভ ৰাশি, হয়তো আজি আপোনাৰ অশান্তিৰ সৃষ্টি হ'ব পাৰে, আজি দিনটোত হোৱা কোনো কাম কাজে আপোনাক অশান্তি দিব পাৰে বুলি কৈছে, গতিকে সেইটোৰ ক্ষেত্ৰত ধ্যান দিব। আজি আপোনাৰ ভ্ৰমণ হ'ব পাৰে কোনো কাৰণত, হয়তো ক'ৰবাত আপোনাৰ যাবলগীয়া হ'বও পাৰে, আপোনাৰ কাম কাজ বা অন্যান্য কোনো বিষয়ৰ বাবে বা অন্য বেলেগৰ কোনো কাম কাজৰ বাবে। আজি দিনটোত আপোনাৰ মতে কামবোৰ হয়তো সম্পূৰ্ণ নহ'বও পাৰে, আপুনি যেনেদৰে বিচাৰিব ঠিক তেনেদৰে পাৰ নহ'ব পাৰে বুলি কৈছে, গতিকে সেইটোৰ ক্ষেত্ৰতো অলপমান আজি দিনটোত ধ্যান দিয়াটো প্ৰয়োজন। আজি বন্ধুৰ লগত সময় কটালে অৰ্থাৎ মনটো খুব ভালকৈ পাৰ হ'ব, কাৰণ বন্ধু বান্ধৱীসকলৰ সৈতে আমি যেতিয়াই সময় কটাওঁ আমাৰ মনটো খুব সুন্দৰকৈ পাৰ হয়, খুব বেছি ভাল লাগে, গতিকে আপোনাৰো আজি দিনটোত ভাল প্ৰতিফলন দেখিবলৈ পাব। আৰ্থিক লেনদেনৰ ক্ষেত্ৰত আজি আপুনি সাৱধান হৈ থাকিবলৈ কৈছে। আৰ্থিক লেনদেন যদি কৰে কিবা, খুব ভালদৰে সাৱধানে কৰিবলৈ যত্ন কৰিব, যাতে কোনো ধৰণৰ খেলিমেলিৰ সৃষ্টি নহয়। প্ৰেমত যদি আপুনি আজি দিনটোত কিবা মিছা কথা কয়, তেন্তেহ'লে হয়তো বিপদত পৰিব পাৰে, আৰু যদি নকয় তেন্তেহ'লে খুব সুন্দৰকৈ পাৰ হ'ব, গতিকে প্ৰেমৰ ক্ষেত্ৰত কোনো ধৰণৰ মিছা কথা কিন্তু আজি দিনটোত নক'ব। পঢ়াৰ ক্ষেত্ৰতো আজি আপোনাৰ দিনটো খুব ভালকৈ পাৰ হ'ব, সাধাৰণ অৰ্থাৎ অন্যান্য যিখিনি কাম কাজ কৰিব আজি দিনটোত, সেই কাম কাজখিনিৰ জৰিয়তে আপোনাৰ আজি দিনটোৰ সময়খিনি ভালদৰে পাৰ হ'ব। সমাধান অনুসৰি আজি দিনটোত শুভ ৰঙৰ বস্ত্ৰ পৰিধান কৰক, আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কামখিনি কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 1, শুভ ৰং হৈছে সোণালী। মীন ৰাশি, আজি আপুনি আপোনাৰ ক্ষেত্ৰত বা অন্য কোনো কামৰ দ্বাৰা নতুন মানুহৰ সৈতে চিনাকি বা কথা বতৰা কৰিব পাৰে বুলি কৈছে। আজি দিনটোত হয়তো কিবা কাৰণত কাৰোবাৰ সৈতে চা চিনাকি বাঢ়িবও পাৰে। ইয়াৰ উপৰি আজি আপোনাৰ ভালকৈ পাৰ হ'ব, অন্যান্য যিখিনি কাম কৰিব সেই কাম কাজখিনিৰ জৰিয়তে আপোনাৰ আজি দিনটোৰ সময়খিনি খুব ভালকৈ পাৰ হ'ব। আজি কাৰোবাক কিবা কৰিব পাৰিম বুলি যদি আপুনি কয়, তাৰ আগত ভালকৈ ভাবি ল'ব, কাৰণ যদি কাৰোবাক কিবা কৰিব পাৰিম বুলি কয় ভৱিষ্যতে যদি সেইটো কৰিব নোৱাৰে সেইমতে, তেন্তেহ'লে হয়তো সমস্যাত পৰিব পাৰে। সেই গতিকে কিবা এটা পাৰিম বুলি কোৱাৰ আগত খুব সাৱধানে কৰিবলৈ কৈছে।
আৰু মনৰ বিভ্ৰান্তিয়ে আজি আপোনাক দেখা দিব পাৰে। সেই গতিকে ভালদৰে ধ্যান দিয়ক যাতে মনৰ বিভ্ৰান্তিয়ে আপোনাক আজি দিনটোত দেখা নিদিয়ে। আৰ্থিক ফালৰ পৰা আপোনাৰ আজি দিনটোত ভালদৰে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰখনৰ জৰিয়তে এক ভাল প্ৰতিফলন আজি দিনটোত দেখিবলৈ পাব বুলি কৈছে। ইয়াৰ উপৰিও পঢ়া শুনাৰ ক্ষেত্ৰত জড়িত থকা সকলৰ বাবে আজি দিনটো ভালকৈ পাৰ হ'ব। পাৰিবাৰিকভাৱে খৰচ আপোনাৰ আজি দিনটোত বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। গতিকে পাৰিবাৰিকভাৱে অলপমান ধ্যান দিব। ইয়াৰ উপৰিও প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ আজি দিনটো ভালকৈ পাৰ হ'ব। যদি কোনো উপহাৰ দিয়ে তেন্তেহ'লে আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত আৰু অধিককৈ ভাল হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। ব্যৱসায়িকভাৱেও আপোনাৰ আজি দিনটো ভালেই দেখিবলৈ পোৱা যায়। পাৰিবাৰিকভাৱে আজি আপোনালোকৰ মাজত স্বামী স্ত্ৰীৰ মাজৰ সময়খিনি খুব ভালকৈ পাৰ হ'ব। সমাধান অনুসৰি আজি দিনটোত শুভ ৰঙৰ কাপোৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক। নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। ৰাতিপুৱা 6:11 পৰা 10:22 ভিতৰত, বিয়লি 4:52 পৰা ৰাতি 10:12 ভিতৰৰ সময়খিনি শুভ সময়। সেইখিনি ব্যৱহাৰ কৰক, নিশ্চয়কৈ এক ভাল প্ৰতিফলন দেখিবলৈ পাব। শুভ সংখ্যা 5, শুভ ৰং হৈছে কল্পতীয়া।